প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহিছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু আজি আমি এই ভিডিঅ'টোত Hslc 2021ৰ বাবে কেইটামান ইম্পৰ্টেণ্ট কাৰেক্ট টেন্সৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ আগতে আমি পাৰ্ট 1 এটা ভিডিঅ' বনাইছিলোঁ আৰু যদি আপুনি সেই ভিডিঅ'টো চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব। প্ৰথম আছে দ্য পেচেণ্ট ডাই বিফ'ৰ দ্য ডক্টৰ কেম। যদি বাক্যটোত বিফ'ৰ থাকে আৰু এটা বাক্য পাষ্ট ইনডেফিনিট টেন্সত থাকে তেতিয়া আমি আনটো বাক্য পাষ্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিব লাগিব আৰু এই বাক্যটোত বিফ'ৰ আছে আৰু তাৰ পিছৰ যিটো বাক্য দ্য ডক্টৰ কেম এই বাক্যটো পাষ্ট ইনডেফিনিট টেন্সত আছে গতিকে আমি আনটো বাক্য পাষ্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিব লাগিব। অৰ্থাৎ যদি বাক্যটোত বিফ'ৰ থাকে তেতিয়া বিফ'ৰৰ পিছৰ বাক্যটো পাষ্ট ইনডেফিনিট টেন্সৰ হ'ব আৰু বিফ'ৰৰ আগৰ বাক্যটো পাষ্ট পাৰফেক্ট টেন্সৰ হ'ব। গতিকে আমাক বিফ'ৰৰ আগৰ বাক্যটো কাৰেক্ট কৰিবলৈ দিয়া আছে গতিকে আমি বিফ'ৰৰ আগৰ বাক্যটো পাষ্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিব লাগিব। গতিকে পাষ্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে ছাবজেক্টৰ পিছতে হেড আহিব গতিকে দ্য পেচেণ্টৰ পিছত হেড আহিছে আৰু তাত ব্ৰেকেটত দিয়া যিটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব আৰু আমি জানো যে ভাৰ্বৰ তিনিটা ফৰ্ম থাকে প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল আৰু পাষ্ট পাৰফেক্ট টেন্সত ভাৰ্বৰ একেবাৰে শেষৰ ফৰ্মটো আমি ব্যৱহাৰ কৰিব লাগিব গতিকে দ্য পেচেণ্ট হেড ডাই যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম এইটো হ'ব ডাইড দ্য পেচেণ্ট হেড ডাইড বিফ'ৰ দ্য ডক্টৰ কেম। আকৌ যদি বাক্যটোত আফটাৰ থাকে তেতিয়াও এটা বাক্য পাষ্ট ইনডেফিনিট টেন্সৰ হ'লে আনটো বাক্য পাষ্ট পাৰফেক্ট টেন্সৰ হ'ব আৰু আফটাৰৰ আগৰ বাক্যটো পাষ্ট ইনডেফিনিট টেন্সৰ হ'ব আৰু আফটাৰৰ পিছৰ বাক্যটো পাষ্ট পাৰফেক্ট টেন্সৰ হ'ব আৰু ইয়াত আমাৰ আফটাৰৰ পিছৰ বাক্যটো কাৰেক্ট কৰিবলৈ দিয়া আছে গতিকে আমি আফটাৰৰ পিছৰ যিটো বাক্য সেই বাক্যটো আমি পাষ্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিব লাগিব। গতিকে পাষ্ট পাৰফেক্ট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে ছাবজেক্টৰ পিছতে হেড আহিব গতিকে উই পিছত হেড আহিছে আৰু ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো ব্যৱহাৰ কৰিব লাগিব গতিকে ৰিচৰ যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম এইটো হ'ব ৰিচড ই ডি এটা যোগ হ'ব গতিকে এইটো হ'ব দ্য মেথ ষ্টাৰ্টেড আফটাৰ উই হেড ৰিচ দ্য প্লে'গ্ৰাউণ্ড। ইয়াৰ পিছত আছে দ্য ট্ৰেইন লিভ বিফ'ৰ উই এৰাইভ এট দ্য ষ্টেচন গতিকে এইটো হ'ব দ্য ট্ৰেইন এইটো ছাবজেক্টৰ পিছত হেড আহিব গতিকে দ্য ট্ৰেইন হেড আৰু ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ব্যৱহাৰ হ'ব লিভৰ যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম এইটো হ'ব লেফ্ট LEFT দ্য ট্ৰেইন হেড লেফ্ট বিফ'ৰ উই এৰাইভ এট দ্য ষ্টেচন। ইয়াৰ পিছত আছে দ্য ট্ৰেইন লেফ্ট আফটাৰ উই ৰিচ দ্য ষ্টেচন আৰু আফটাৰৰ পিছৰ যিটো বাক্য সেই বাক্যটো পাষ্ট পাৰফেক্ট টেন্সৰ হ'ব গতিকে দ্য ট্ৰেইন লেফ্ট আফটাৰ উই হেড ৰিচ দ্য ষ্টেচন ছাবজেক্টৰ পিছত হেড আহিব আৰু ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম গতিকে দ্য ট্ৰেইন লেফ্ট আফটাৰ উই হেড ৰিচ দ্য ষ্টেচন।